আপোনাৰ অলপ সহায়ৰ প্ৰয়োজন। সাংবাদিক ৰাজু বৰুৱাক আপোনাৰ অলপ সহায় লাগে। আনৰ বাবে মাত মতা ৰাজু আজি অসহায়। গুৰুতৰ ৰোগত আক্ৰান্ত সাংবাদিক ৰাজু বৰুৱা। আপোনাৰ সহাৰিয়ে নৱজীৱন দিব ৰাজু। সাংবাদিক ৰাজু বৰুৱা এতিয়া গুৰুতৰ ৰোগত আক্ৰান্ত। এতিয়া এনেদৰে ৰাজু গুৱাহাটীৰ আয়ুষ ৰুণ্ডা ছুপাৰ স্পেচিয়েলিটি হস্পিটেলত চিকিৎসাধীন হৈ আছে। আনৰ বাবে মাত মাতি অহা ৰাজু এতিয়া আপোনাৰ সঁহাৰিৰ অপেক্ষাত। গুৰুতৰ ৰোগত আক্ৰান্ত ৰাজু বৰুৱাক প্ৰয়োজন আপোনাৰ সঁহাৰিৰ। বৰ্তমান চিকিৎসাখনতে চিকিৎসা গ্ৰহণ কৰি থকা ৰাজুক প্ৰয়োজন হৈছে অৰ্থ সঁহাৰিৰ। চিকিৎসকে পৰামৰ্শ দিছে ৰাজুক উন্নত চিকিৎসাৰ বাবে নিব লাগিব বহিৰাজ্যলৈ। ব্যয়বহুল চিকিৎসা হ'ব ৰাজুৰ। ৰাজুৰ গোটেই চিকিৎসা প্ৰক্ৰিয়াত প্ৰয়োজন হ'ব বহু লক্ষাধিক টকাৰ। ৰাজু বৰুৱাক সকলোৱে সহায় কৰক। আপোনাৰ সঁহাৰিয়ে ৰাজুক দিব নৱজীৱন। চাওকচোন ৰাজুৱে কেনেধৰণে সংবাদ সেৱা আগবঢ়াইছে। ৰাজু বৰুৱাৰ এই ছবিখনে বহু কথাই প্ৰকাশ কৰিছে। বানপীড়িতৰ হৈ এনেদৰে ৰাজুৱে এবুকু পানীৰ মাজত গৈ বাতৰি সম্প্ৰচাৰ কৰি আৰ্তজনৰ কাষত থিয় দিছে। এই ছবিখনে প্ৰমাণ কৰিছে ৰাজু কিমান সক্ৰিয় সাংবাদিক। জীৱনৰ বহু ঘাট প্ৰতিঘাত নেওচি অসমৰ বিভিন্ন সমস্যাৰ বাতৰি উপস্থাপন কৰি অহা সাংবাদিকগৰাকীক অলপ সহায় কৰোৱা হওক। ৰাজু বৰুৱাক আপুনি সহায় কৰিব পাৰিব তেজপুৰৰ এছ বি আই শাখাৰ একাউণ্ট নম্বৰ 3282333613, IFSC কোড SBIN 0000195 আৰু গুগল পে' নম্বৰ 9706245425 যোগে। আহকচোন আমি সকলোৱে নিজ নিজ সামৰ্থ্য অনুসৰি সাংবাদিক ৰাজু বৰুৱাক সঁহাৰি প্ৰদান কৰোঁ। ৰঞ্জন চাহুৰ ৰিপৰ্ট, অসম লাইভ 24।